ৰাতি বাজিছে এটা আৰু মই এই এটা বজাত লগাব লৈছোঁ মেহেন্দি। আৰু ফান ফেক্ট, এইটো মেহেন্দি মই কেতিয়া কিনিছিলোঁ জানে? ছেহনাজৰ এংগেজমেণ্ট হৈছিল 31 অক্টোবৰ 2021। আজি কিমান হ'ল? এপ্ৰিলৰ 24th। আৰু আজি মই লগাব লৈছোঁ ইমান মাহৰ পিছত। ভাবক মই কিমান বিজি তাৰমানে। অ' মাই গড। চ' মই এইটো কিনিছিলোঁ ছেহনাজৰ এংগেজমেণ্টত লগাম বুলি, বাট লগোৱা নহ'লে। চ' ভাবিছোঁ আজিয়ে লগাই লওঁ। আৰু বিহুত জেতুকা বিচাৰি নাপালোঁ গুৱাহাটীত মই ক'তো, মানে চিনাকি মানুহৰ ঘৰত ক'তো নাই, আৰু আমাৰ জেতুকাডাল একেবাৰে পোৱালি হৈ আছে। চ' লগোৱা নহ'লে। চ' ভাবিছোঁ মেহেন্দিকে লগাই লওঁ। আৰু সঞ্জীৱে যোৱাকালি মেঘালয় গৈছিলে, মেঘালয় চেৰাপুঞ্জী ক'ৰবাত ক'ৰবাত ফুৰিলে। চ' সি কিছুমান ব্লগ কৰিছে, মানে ট্ৰাই টু ব্লগ আ লিটিল উইথ। চ' ভাবিছোঁ সেইখিনি মই মোৰ ব্লগত শ্বেয়াৰ কৰি দিওঁ। বাই দ্য টাইম মই এপ্লাই কৰি লওঁ মেহেন্দি, সেইখিনি টাইমত আপোনালোকে সঞ্জীৱৰ মেঘালয় ট্ৰিপটো এনজয় কৰি লওক। Thank you.